Hello friends, welcome back to my YouTube channel. মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছো এটা নতুন ব্লগ আৰু যিসকলে আজি মোৰ চেনেলটো নতুন তেওঁলোকে সাবস্ক্রাইব কৰিব লাইক কৰিব কমেন্ট কৰিব আৰু নিজৰ বন্ধু-বান্ধৱক শেয়ার কৰিব ফেসবুক পেজ বৰুৱা এন আৰু ইনষ্টাগ্ৰাম নিউৰ পৰা আপোনালোকে ফলো কৰিবলৈ নাপাহৰিব আজি শিক্ষক দিৱস 5 ছেপ্টেম্বৰ গতিকে মই এই মাধ্যমেদি প্ৰতিজন স্বনামধন্য শিক্ষাগুৰুলৈ মোৰ ফালৰ পৰা মই শুভেচ্ছা জনাইছোঁ আৰু মোৰ এই শিক্ষা জীৱনত প্ৰভাৱ পেলোৱা প্ৰতিজন শিক্ষাগুৰুকো মই আজি শ্ৰদ্ধা জনাইছোঁ আৰু আজি মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ গাড়ীৰ পৰা আৰম্ভ কৰিছোঁ আৰু আমি এতিয়া আছো সোণাৰীলৈ গৈ আছোঁ আৰু মোৰ লগত আছে এজন সতীৰ্থ খগেন ফুকন নমস্কাৰ আৰু এজন খগেন ফুকন নমস্কাৰ আৰু তেওঁ ড্ৰাইভিং কৰি আছে আমি দুজন গৈ আছোঁ আৰু খগেন ফুকন হৈছে পাঠশাগু উচ্চ মাধ্যমিক বিদ্যালয়ৰ সহকাৰী শিক্ষক আমি দুজন অৰ্থাৎ চৰাইদেউ জিলা প্ৰশাসন আৰু চৰাইদেউ জিলা শিক্ষা বিভাগৰ উদ্যোগতাত কেন্দ্ৰীয়ভাৱে শিক্ষক দিৱস উদযাপন কৰিছে আৰু আমি তালৈ গৈ আছোঁ আৰু তাৰ পৰাই আপোনালোকক বহুখিনি তথ্য দেখাবলৈ চেষ্টা কৰিম আৰু যিহেতু আজি চৰাইদেউ জিলাৰ বহুকেইজন শিক্ষকক তাক সম্বৰ্ধনা জনোৱাৰ লগত আৰু যিসকলে বিভিন্ন সময়ত তেওঁলোকে শিক্ষকতাৰ উপৰিও অন্যান্য ক্ষেত্ৰত তেওঁলোকে পাৰদৰ্শিতা প্ৰদৰ্শন কৰি আহিছে সমাজলৈ বিভিন্ন ক্ষেত্ৰত বৰঙণি আগবঢ়াইছে সাহিত্য সংস্কৃতিৰ ক্ষেত্ৰত আৰু সেই সূত্ৰে আজি তাত বহুকেইজন শিক্ষাগুৰুক আজি সম্বৰ্ধনা জনাব আৰু এইটো জিলা প্ৰশাসন চৰাইদেউ জিলা প্ৰশাসন আৰু চৰাইদেউ জিলা শিক্ষা বিভাগে এইটো উদ্যোগ লৈছে আৰু ইয়াত বিশেষভাৱে উচ্চতৰ মাধ্যমিক হাইস্কুল আৰু এল পি এম ই সকলো পৰ্যায়ৰ শিক্ষকগুৰুসকলকে তাক সম্বৰ্ধনা জনোৱা হ'ব আৰু তাত গৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যে তাত অনুষ্ঠানবিলাক কেনেকৈ হৈ আছে আৰু চৰাইদেউ জিলা প্ৰশাসনে সাধাৰণতে খুব সুন্দৰকৈ অনুষ্ঠানবিলাক আয়োজন কৰি আহিছে আৰু তাত এই বছৰ আমি আশা কৰিছোঁ যে তাত খুব সুন্দৰ অনুষ্ঠান হ'ব আৰু সেইখিনি আপোনালোক দেখাবলৈ চেষ্টা কৰিম আৰু এতিয়া আমি আহিছোঁ চেপন চপৰাই গৰকাপ্লেনী পথেদি আহি আছোঁ এটা খুব সুন্দৰ ৰাস্তা আৰু এই ৰাস্তাটোত ৰাতি আহি বিশেষকৈ বেছি ভাল লাগে কাষত থকা হালধীয়া ৰিফ্লেক্টৰবিলাক যেতিয়া লাইটৰ ওপৰত জিলিকি উঠে আৰু সুন্দৰ লাগে দেখি আৰু এইখন দিচাং নদীৰ ওপৰত এখন দলং আৰু এখন দিচাংপানীৰ নামেৰে ঠাইডোখৰ জনাজাত আৰু এই দলংখন কিন্তু বহু পুৰণি দলং আৰু ইতিমধ্যে তাৰ কাষতে নতুনকৈ নিৰ্মাণ কাৰ্য চলাবৰ কাৰণে কাম আৰম্ভ হৈছে খুটা পোতা কাম খৰালি দিনত আৰম্ভ হৈছিল আৰু এতিয়া যিটো ৰাস্তাত আহি আছোঁ এটা সুন্দৰ ৰাস্তা আৰু ৰাস্তাত আপুনি নিশ্চয় দেখা পাইছে যে প্ৰাকৃতিক দৃশ্যৰে ভৰপূৰ এটা সুন্দৰ দৃশ্য এই ৰাস্তাৰ মাজেদি আমি এই ৰাস্তাটোৱে গ'লে আমি বিভিন্ন ধৰণৰ প্ৰাকৃতিক দৃশ্যৰ মাজেদিয়ে যাম আৰু সেইখিনি আপোনালোক দেখাবলৈ চেষ্টা কৰিম আৰু কাষতে এইটো এটা পেট্ৰল পাম্প পেট্ৰল ডিজেল দুয়োটাই পোৱা যায় আৰু এই ঠাইডোখৰ হৈছে খনা তিনিআলি আৰু ইয়াৰ পৰা এতিয়া আমি বাওঁফালে গুচি যাম আৰু সোঁফালে যাব লাকুৱালৈ আৰু আমি পোনে পোনে এতিয়া গৈ আছোঁ সোণাৰীলৈ আৰু এই খগেন ফুকনৰ ড্ৰাইভিং খুব ভাল তেওঁ নতুনকৈ যদিও মানে কৈছে খুব ধুনীয়া ড্ৰাইভিং কৰিছে আৰু নতুন গাড়ী চুইংকৈ ভাল লাগি আছে আৰু আমি এতিয়া আহি পালোঁ অভয়পুৰ তিনিআলি এডোখৰ অভয়পুৰ তিনিআলি আৰু এতিয়া আমি ধুদৰ আলিত উঠিছোঁ আৰু আমি এতিয়া বাওঁফালে গুচি যাম বাওঁফালে দি গ'লে সোণাৰী পাম আৰু যদি সোঁফালে যোৱা হয় তেতিয়াহ'লেতো শিৱসাগৰ পাবগৈ আৰু এতিয়া আমি সোণাৰী অভিমুখে গৈ আছোঁ ধুদৰ আলিয়েদি গৈ আছোঁ অভয়পুৰ বা ধুদৰালিমুখে ধুদৰ আলিয়েদি আমি সোণাৰীলৈ গৈ আছোঁ আৰু ইয়াতো এটা সুন্দৰ দৃশ্য আপোনালোকে নিশ্চয় দেখা পাইছে যে সঁচা অৰ্থত যে এটা খুব সুন্দৰ প্ৰাকৃতিক দৃশ্যৰ মাজত ৰাস্তা দেখা আছে সেইটোকে আপোনালোকক দেখা বিচাৰিছোঁ আৰু এনেদৰে গৈ আমি সোণাৰী আৰু আমি এতিয়া আহি সোণাৰী টাউন পালোহি আৰু সোণাৰী টাউনৰ অলপ আগতে দেখা যোৱা
আর ফাইনালে আহি আমি সোনারী রাজহ অপেক্ষাগৃহ পালোহি পাইগলি সোনারী রাজহ অপেক্ষাগৃহ আর রাজহ অপেক্ষাগৃহত আপোনালোকে এটা দেখিছে এই রাজহ অপেক্ষাগৃহতে আজি আমার এই অনুষ্ঠানটো হবো চৰাইদেউ জেলা প্রশাসন আর চৰাইদেউ জেলা বিভাগৰ উদ্যোগত আজি শিক্ষক দিৱস অনুষ্ঠানটো হবো মই আপোনালোকক ব্যান্ড অকণমান দেখাইছো ড্ৰোনখন অকণমান দেখাইছো তেতিয়া আৰু ভালকৈ গম পাব চৰাইদেউ জিলা প্ৰশাসনৰ সৌজন্যত আৰু চৰাইদেউ জিলা শিক্ষা বিভাগৰ উদ্যোগত যি 61 সংখ্যক ইয়াত শিক্ষক দিৱস আয়োজন কৰা হৈছে তাৰ কাৰ্যসূচী খন্তেক সময় পাছতে অনুষ্ঠিত হ'ব আৰু কাৰ্যসূচী আৰম্ভ হোৱাৰ আগতে মই আপোনালোকৰ আগত পৰিচয় কৰাই দিব বিচাৰিছোঁ বহুকেইজন এই অনুষ্ঠানটোৰ লগত জড়িত শিক্ষা বিভাগৰ বিষয়া শিক্ষা বিভাগৰ লগত জড়িত বহুকেইজন শিক্ষক সংস্থাৰ বিষয়ববীয়াসকল আৰু তেওঁলোকৰ লগত মই আপোনালোকক পৰিচয় কৰাই দিছোঁ আহকচোন তেওঁলোকৰ মুখেৰে দুই এটা কথা শুনিম আৰু চৰাইদেউ জিলা প্ৰশাসনৰ সৌজন্যত আৰু শিক্ষা বিভাগৰ উদ্যোগত 61 সংখ্যক ৰাষ্ট্ৰীয় শিক্ষক দিৱসৰ কাৰ্যসূচী খন্তেক সময়ৰ পাছতে আৰম্ভ হ'ব আৰু কাৰ্যসূচী আৰম্ভ হোৱাৰ আগতে মই আপোনালোকক পৰিচয় কৰাই দিব বিচাৰিছোঁ পোনপ্ৰথমতে চৰাইদেউ জিলাৰ প্ৰাথমিক শিক্ষা বিভাগৰ ডেপুটি ইন্সপেক্টৰ প্ৰণৱ গগৈ ছাৰ আৰু তেখেতৰ খুব সুন্দৰভাৱে কাৰ্যসূচীৰ লগত তেওঁলোকে জড়িত হৈ আছে খুব সুন্দৰভাৱে কাৰ্যসূচী আয়োজন হ'বলৈ অনুষ্ঠিত কৰি আহিছে বিগত সময়ছোৱাত গতিকে ছাৰৰ পৰা আজি অনুষ্ঠানটোৰ সম্পৰ্কত মই কেইটামান কথা সোধাৰ আগতে মই পৰিচয় কৰাই দিছোঁ এয়া পদ্ম খামুন ছাৰ আৰু খগেন ফুকন আৰু তেওঁ মাধ্যমিক শিক্ষক কৰ্মচাৰী সন্থাৰ সাধাৰণ সম্পাদক বাইদেউৰ নামটো কি আছিল দীপা গগৈ চৰাইদেউ জিলা মজলীয়া স্কুল শিক্ষক সন্থাৰ সম্পাদক সম্পাদিকা আৰু ছাৰ হাইস্কুল শিক্ষক সন্থাৰ সভাপতি ছাৰ কওকচোন আজি এই সভাখনত মই সকলো শিক্ষাগুৰুলৈকে মোৰ শ্ৰদ্ধা প্ৰণাম জনাইছোঁ যে বিশ্ববৰেণ্য এজন পণ্ডিতৰ জন্মদিন উপলক্ষত আমাৰ ভাৰতবৰ্ষতে শিক্ষক দিৱস হিচাপে আমি উদযাপন কৰি আহিছোঁ অতি উলহ মালহেৰে আমি চৰাইদেউ জিলাত 2019 চনৰ পৰা আমি এই দিৱসটো উদযাপন কৰি আহিছোঁ ইয়াত খুব সুন্দৰভাৱে উদযাপন হয় উল্লেখযোগ্য কথা যে ইয়াত জিলা প্ৰশাসনৰ তৰফৰ পৰা খুব সুন্দৰ সহযোগ আগবঢ়ায় আৰু আমাৰ শিক্ষা বিভাগৰ ফালৰ পৰা যুটীয়া উদ্যোগত আমি সুন্দৰভাৱে আজি চতুৰ্থ বাৰ বাবে আমি এইটো উদযাপন কৰিবলৈ লৈছোঁ আজি আমাৰ 16 জন কীৰ্তিমান শিক্ষকক আমাৰ ইয়াতে সন্মান জনোৱা হ'ব আৰু আজি আমাৰ কাৰ্যসূচী মুখ্য বক্তা নিৰ্দিষ্ট বক্তা ডক্টৰ মৃণাল কুমাৰ বৰুৱা মহোদয় আহিব ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ প্ৰাথমিক আৰ্টছৰ তেখেতৰ সহকাৰী অধ্যাপক আৰু আমাৰ ডিচি মহোদয়কে আদি কৰি সকলো উপস্থিত থাকিব গতিকে আজি খুব সুন্দৰভাৱে এটা আয়োজন কৰা হৈছে ইয়াৰ শিক্ষাগুৰুসকলে যথেষ্টখিনি সহায় সহযোগ আগবঢ়াইছে খুব আন্তৰিকতাই এই দিৱসটো ইয়াতে উদযাপন কৰা হয় কেন্দ্ৰীয়ভাৱে আৰু আমাৰ তেজস্বী মহিলাসকলো আছে ইয়াত সুন্দৰ এটা গুৰু বৰ্ণনাৰে আৰম্ভ হয় বোধ কৰোঁ অসমৰ অন্য ঠাইত তেনেধৰণে হয় নাই নাজানো আমি কিন্তু চৰাইদেউ জিলাত খুব সুন্দৰভাৱে খুব আৰম্ভপূৰ্ণভাৱে এটা অনুষ্ঠান হৈছে আৰু প্ৰথমৰ পৰাই আমাৰ জিলা প্ৰশাসন দীপক সন্দিকৈ ছাৰ ডি চি হিচাপে থাকোঁতে তেতিয়াৰ পৰা আৰম্ভ হৈছে কলাৰঞ্জন ঘৰপলীয়া ছাৰো আছিলে বিনীতা পেগু বাইদেউ উপায়ুক্ত আছিলে আৰু এতিয়া ছাৰ আমাৰ পল বৰুৱা ছাৰেও যথেষ্টখিনি সহায়যোগ কৰিছে আমাৰ এ ডি চি এডুকেশ্যন মৌচুমী চেতিয়া বাইদেউও যথেষ্টখিনি ভূমিকা গ্ৰহণ কৰিছে গতিকে সকলোৰে সহযোগত আজি খুব সুন্দৰভাৱে উদযাপন হ'ব বুলি ভাবিছোঁ আৰু আপোনাৰ জৰিয়তে সমূহ শিক্ষকলৈ শিক্ষাগুৰুসকললৈ আমি শ্ৰদ্ধা জনাইছোঁ ধন্যবাদ ছাৰ আৰু এতিয়া মই আপোনাক পুনৰ পৰিচয় কৰাই দিব বিচাৰিছোঁ চৰাইদেউ জিলা হাইস্কুল শিক্ষক সন্থাৰ সম্পাদক যতীন চুতীয়া ছাৰ লগত আমাৰ আৰু লগতে পদ্ম খামুন ছাৰ আছে আৰু আপোনাক আজি 61 সংখ্যক শিক্ষক দিৱসৰ এই প্ৰভাত মুহূৰ্তত মই দেশবাসী আৰু অসমৰ সমূহ শিক্ষক সমাজলৈ শিক্ষক দিৱসৰ অভিবাদন জ্ঞাপন কৰিছোঁ আমি নৱগঠিত চৰাইদেউ জিলাৰ যি শিক্ষক দিৱস উদযাপন আজি 4 বছৰ কৰি আহিছোঁ ই এক ঐতিহাসিক বুলিয়েই ক'ব লাগে আৰু এইখিনি ক্ষেত্ৰত চৰাইদেউ জিলাৰ প্ৰাথমিকৰ পৰা উচ্চতৰলৈকে সকলো শিক্ষক সংগঠনে খুব আন্তৰিকতাৰে সহযোগ আগবঢ়াই আহিছে আৰু এই বিগত 4টা বাৰ আমাৰ উপায়ুক্ত মহোদয়ৰ যি একাগ্ৰতা মৌচুমী চেতিয়া বাইদেউৰ শিক্ষা বিভাগ এডিচনেল ডি চি তেখেতৰ যি আন্তৰিকতা আৰু আমাৰ শিক্ষক সংগঠনৰ যি সহযোগিতা এই গোটেই এটা সামগ্ৰিক হেৰিয়ৰ কাৰণে আমাৰ সফল হ'ব বুলি আমি আশা ৰাখিছোঁ আৰু এই মুহূৰ্তত মই সকলো শিক্ষকলৈ আন্তৰিক শিক্ষক দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ ছাৰ পদ্ম খামুন ছাৰ তেওঁ চৰাইদেউ জিলা হাইস্কুল শিক্ষক সন্থাৰ সভাপতি আৰু ছাৰে এটা
শিক্ষকসকললৈ হাইস্কুল শিক্ষণ সংস্থাৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। চৰাইদেউ জিলা প্ৰশাসন আৰু শিক্ষা বিভাগৰ উদ্যোগত আজি 61 সংখ্যক শিক্ষক দিৱস কেন্দ্ৰীয়ভাৱে চৰাইদেউ জিলাৰ ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে। এই প্ৰেক্ষাগৃহত জিলা প্ৰশাসনৰ যি সহযোগিতা, শিক্ষা বিভাগৰ যি সহযোগিতা আৰু শিক্ষকসকলৰ যি সহযোগিতা সঁচাকৈ মানিবলগীয়া, আমি প্ৰশংসনীয় হৈছে। গতিকে আকৌ কৈ দিছোঁ দীপা বাবু বাইদেউ, তেওঁ চৰাইদেউ জিলা মধ্যৰঙা যি শিক্ষক সন্থাৰ সম্পাদিকা। বাইদেউ কওকচোন আজি অনুষ্ঠানটোৰ সম্পৰ্কতে। জয় জয়তে, আজি এই পবিত্ৰ স্থানত সকলো শিক্ষাগুৰুলৈ মোৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। আজি এই চৰাইদেউ প্ৰশাসন আৰু শিক্ষকসকলৰ উদ্যোগত ইয়াত আমাৰ সোণাৰী যি শিক্ষক দিৱস আয়োজন কৰা হৈছে, ইয়াত সকলোৰে সহযোগিতা আৰু তেওঁলোকৰ আন্তৰিকতাৰে যেনেধৰণে ইয়াত সহযোগ আগবঢ়াইছে, ধন্যবাদ। আৰু এয়া খগেন ফুকন, আমি একেলগে আহিছিলোঁ কিন্তু মই আকৌ সুকীয়াকৈ পৰিচয় কৰাই দিছোঁ। তেখেত হৈছে অবিভক্ত শিৱসাগৰ জিলাৰ মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সন্থাৰ সহকাৰী সাধাৰণ সম্পাদক, আৰু যিহেতু তেওঁ আজি ইয়াতে আহিছে, উপস্থিত হৈছেহি। কওকচোন ছাৰ। নমস্কাৰ, মই শিৱসাগৰ জিলা মাধ্যমিক শিক্ষক আৰু কৰ্মচাৰী সন্থাৰ সহকাৰী সম্পাদক হিচাপে আমি জিলা সমিতিৰ তৰফৰ পৰা চৰাইদেউ জিলাৰ উদ্যোগত তথা আমাৰ শিক্ষক সমাজৰ সহযোগত উদযাপন কৰা এইবাৰ চতুৰ্থ বাৰ্ষিক শিক্ষক দিৱসৰ আমি এই মঞ্চৰ পৰা আমি গধূলি চৰাইদেউবাসী বা চৰাইদেউৰ শিক্ষকসকলক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু ইয়াৰ জৰিয়তে আমি চৰাইদেউবাসীৰ জৰিয়তে বা চৰাইদেউ শিক্ষক সংঘটোৰ জৰিয়তে আমি সমূহ ভাৰতবৰ্ষৰ শিক্ষক সমাজলৈকে আমাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ।